পবিত্ৰ শাওণ মাহত শিৱ মন্দিৰসমূহত ভক্তৰ সমাগম বৃদ্ধি হোৱা পৰিলক্ষিত হয়। সমান্তৰালকৈ গুৱাহাটীৰ পাবহীৰ ডাকিনী পাহাৰত অৱস্থিত ভীমাশংকৰ জ্যোতিৰ্লিংগতো হাজাৰ হাজাৰ ভক্তৰ আগমন পৰিলক্ষিত হৈছে। বিশেষকৈ শাওণৰ সোমবাৰকেইটাত বিৰ্দি বাট নোপোৱা অৱস্থাৰ সৃষ্টি হৈছে ডাকিনী পাহাৰত। সমান্তৰালকৈ স্থানীয় ইয়ং গ্ৰীণ ক্লাবৰ উদ্যোগত হাজাৰ হাজাৰ ভক্তক শাওণৰ প্ৰতি সোমবাৰে ভোগ দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে। স্থানীয় যুৱক, ব্যৱসায়ীৰ লগতে বহু ভক্তই এই সেৱাত সহায় আগবঢ়াইছে। উৎকট গৰমৰ মাজতো বহু কষ্টৰ মাজেৰে সকলো সদস্যই সুন্দৰভাৱে এই সেৱা আগবঢ়াইছে। যদি কোনো লোকে এই সেৱাত সহায় আগবঢ়াব বিচাৰে, তেওঁলোকে সহায় কৰিব পাৰিব বুলি ইয়ং গ্ৰীণ ক্লাবৰ সদস্য উৎপল দাসে জানিবলৈ দিয়ে। আমি প্ৰতি সোমবাৰে এই সেৱা আগবঢ়োৱা হয় আমাৰ স্থানীয় ইয়ং গ্ৰীণ ক্লাবৰ সৌজন্যত। ইয়াতে ইয়ং গ্ৰীণ ক্লাব আছে, এই ইয়ং গ্ৰীণ ক্লাবৰ সৌজন্যত আমি আমাৰ এই অঞ্চলৰ স্থানীয় যুৱকসকলৰ দ্বাৰা এই সেৱাটো আগবঢ়োৱা হৈছে প্ৰতি সোমবাৰে, আৰু প্ৰত্যেক বছৰে আমি আগবঢ়াওঁ। আৰু আমি যিমান পাৰি যত্ন সহকাৰে ভক্তসকলক অকণমান প্ৰসাদ হিচাপে এই ভোগৰ ব্যৱস্থা কৰোঁ, কাৰণ ভক্তসকল দূৰ দূৰণিৰ পৰা ইয়ালৈ আহে। আৰু কিছুমান ভক্ত যোৱাকালি ৰাতিয়ে আহি ইয়াত আছে, শাৰী পাতি আছে, আপোনালোকে দেখিছে প্ৰায় ৰাস্তালৈকে প্ৰায় 2 কিলোমিটাৰ লাইন হৈছে। এই ভক্তসকল অকণমান গোটেই ৰাতিৰ পৰা থাকে যেতিয়া নিশ্চয় অকণমান ভোগতো থাকে, তাৰ কাৰণে আমি এই বাবাৰ ভক্তসকলৰ মানে অকণমান সকাহ দিয়াৰ কাৰণে এই ভোগৰ অন্ন ব্যৱস্থা কৰিছোঁ। আৰু ইয়াত অকল আমি ইয়ং গ্ৰীণ ক্লাব বুলি নহয়, এই যদিও আমি ইয়ং গ্ৰীণ ক্লাবৰ সৌজন্যত কৰিছোঁ, ইয়াত কিছু ভক্ত ইয়াত যিসকলে পূজা পাঠ কৰিবৰ কাৰণে আহিছে বা অন্ন গ্ৰহণ কৰিছে তেখেতসকলেও কিছু পৰিমাণে দান বৰঙণি দিছে। আৰু আমাৰ ইয়াৰে স্থানীয় ব্যৱসায়ী বা চব্জি মাৰ্কেটৰ যিখিনি আপুনি চব্জি পাচলি বজাৰ দেখি পাইছে, সেই পাচলি বজাৰৰ পৰা যথেষ্টখিনি সহায় কৰে। আৰু ইয়াত আমাৰ যদিও আমি ইয়ং গ্ৰীণ ক্লাবৰ পৰা কৰিছোঁ, ইয়াত আমাৰ কোনো বাধা নাই যে কোনোবা মানুহে আহি পেলাই ইয়াৰ সেৱা আগবঢ়াব নোৱাৰে বুলি কথা নাই। বেলেগ কোনোবা স্বেচ্ছামূলকভাৱে আহি ইয়াত বিভিন্ন ধৰণৰ সেৱা তেখেতসকলে কিছুমানে খাদ্য দিয়াত সহায় কৰিছে, কিছুমানে বাচন ধুইছে, কিছুমানে পানী দিছে। ঠিক তেনেকৈ চবৰে সহযোগত আমি ইয়ং গ্ৰীণ ক্লাবে এটা লিড লৈ পেলাই এই ভক্তসকলৰ কাৰণে এই পবিত্ৰ শাওণ মাহত আমি প্ৰত্যেক সোমবাৰে এই অনুষ্ঠানটো কৰি আছোঁ। আৰু ইয়াত আমি ভক্তসকলৰ বহুত সহযোগ পাইছোঁ, আৰু আমাৰ স্থানীয় ব্যৱসায়ী হওক বা আমাৰ যুৱকসকলে হওক, স্থানীয় ৰাইজৰো আমি সহায় সহযোগ পাই এই কামখিনি কৰিছোঁ। আৰু ভৱিষ্যতেও আমি আশা ৰাখিছোঁ এনেদৰে আমি আগন্তুক দিনত কৰি যাবৰ কাৰণে চিন্তা চৰ্চা কৰিছোঁ। আমাৰ ইয়াত সদস্য তেনেকৈ আমাৰ হিচাপ কৰিব মানে কৰাটো আমাৰ অসুবিধা, কাৰণ আমাৰ ইয়ং গ্ৰীণ ক্লাবৰতো আছে আজি 40-50 জন সদস্য লাগি আছে। কিন্তু ইয়াৰ উপৰঞ্চি কোনোবা যিসকলে ধৰ আমাৰ এই শিৱধামত পানী ঢালিব আহিছে, তেখেতসকলেও আমাক ইয়াত কেতিয়াবা কেতিয়াবা সহায় কৰি সহযোগ কৰি আছে। গতিকে সদস্য হিচাপত আমাৰ ইয়ং গ্ৰীণ ক্লাবৰ সদস্যখিনি আছে, কিন্তু বাকী তেখেতসকলেও সহায় কৰিছে। আৰু তেখেতসকলক আমি এই হিচাপে ধন্যবাদ জনাইছোঁ, আৰু লগতে আপোনালোককো আপোনালোকৰ নিউজ 18 চেনেলটিক আমি ধন্যবাদ জনাইছোঁ। আৰু এইটো পুৱাৰ পৰা আমাৰ চলি আছে আৰু সন্ধিয়ালৈকে চলিব, যিমান সময়লৈকে ভক্ত থাকিব সিমান সময়লৈকে চলি থাকিব।